হয় পদূলি মুখত হেঁপাহৰ ৰঙালী আৰু ৰঙালীক আদৰিবলৈ প্ৰতিগৰাকী অসমীয়াই ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। ইয়াৰ সমান্তৰালভাৱে বড়ো জনগোষ্ঠীৰ লোকসকলেও তেওঁলোকৰ যি ৰংজালী বৈশাগু আছে, ৰংজালী বৈশাগুক আদৰিবলৈ বিশেষ প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান উপস্থিত আছোঁ তামোলপুৰ জিলা সদৰত আৰু মোৰ কেমেৰা সহযোগী মই সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম। তামোলপুৰ জিলা সদৰত এনেদৰে ৰংজালী বৈশাগুক আদৰিবলৈ আলাই আৰণ হাৰিমু আফাত তামোলপুৰে এনেদৰে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। মোৰ কেমেৰা সহযোগী ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাই আছে। বড়ো জনগোষ্ঠীৰ লোকসকলে অসমীয়া জাতিৰ এক অবিচ্ছেদ্য অংগ। বড়ো জনগোষ্ঠীৰ লোকসকলেও তেওঁলোকৰ যি ৰঙালী বিহু আৰু ৰঙালী বিহু বড়ো জনগোষ্ঠীয় লোকসকলে ৰংজালী বৈশাগুক আদৰিবলৈ এনেদৰে প্ৰস্তুত হোৱা পৰিলক্ষিত হৈছে। আৰু ঠিক তাৰে পৰিপ্ৰেক্ষিতত আলাৰী আৰণ হাৰিমু আফাত তামোলপুৰে ইয়াত আখৰা চলাই থকা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা সহযোগী ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাই আছে আৰু মই পোনে পোনে এই ৰংজালী বৈশাগুৰ যি তেওঁলোকে প্ৰস্তুতি চলাই আছে তেওঁৰ মই পোনে পোনে তেওঁলোকৰ পৰা মতামত কিছু জানিবলৈ যত্ন কৰিম। আৰু ইয়াৰ লগতে সমান্তৰালভাৱে মোৰ কেমেৰা সহযোগীয়ে ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাই আছে। হয় হেঁপাহৰ ৰঙালীক পদূলিমুখত ৰঙালী বিহু আদৰিবলৈ যেনেদৰে সকলোৱে প্ৰস্তুত হৈছে ৰাজ্যত, ঠিক তেনেদৰে বড়ো জনগোষ্ঠীৰ লোকসকলে আপোনালোকে ৰংজালী বৈশাগুক আদৰিবলৈ ইয়াত আখৰা চলাই আছে। কি ক'ব, আমি যিটো বহাগ বৈশাগু এতিয়া বৰ্তমান আহি আছে, তো আমি এক তাৰিখৰ পৰা আমি 7 তাৰিখলৈ আমি বহাগ বিহুটো আমি গাঁৱে ভূঁয়ে আমি নাচিম আৰু ষ্টেজৰ মানে আমি প্ৰগ্ৰাম কৰোঁ আৰু বাহিৰতো বহুত মানে চেন্নাই বা দিল্লী বোম্বাই এইবিলাকতো আমি এনেকৈ প্ৰগ্ৰামটো কৰি আহিছোঁ। কেনেকুৱা লাগে বিহু আহিলে, কেনেকুৱা লাগে? বিহু লাগিলেতো মনটোতো চবেই জানে, যেনে বিহু আহিলে মানে গাভৰু বা চেংৰা বা কি মানে ল'ৰা ছোৱালীবিলাকে যেনেকৈ নাচে ঠিক তেনেকৈ মনটো মানে বহুত ভাল লাগে আৰু। আপোনালোকে কিমান বছৰৰ পৰা এইটো চলাইছে আলাৰী আপোনালোকৰ যিটো? আমি তামোলপুৰ মানে আলাই আৰণ হাৰিমু আফাত তামোলপুৰটো আমি মোটামুটি 6 বছৰ হৈ গৈছে। 6 বছৰৰ পৰা আমি এইটো বিহুৱে মানে নাচি আছে আৰু প্ৰস্তুতি সম্পূৰ্ণ হৈ গৈছে আৰু। হয়, তেওঁলোকে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি উঠিছে, ইয়াত আখৰা চলাই আছে আৰু মোৰ কেমেৰা সহযোগী পুনৰ দেখুৱাব ইয়াৰ দৃশ্য, যি মনোৰম দৃশ্য বড়ো জনগোষ্ঠীৰ তেওঁলোকে যি আলাই আৰণ হাৰিমু আফাত তামোলপুৰে ইয়াত সম্পূৰ্ণ প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা সহযোগীয়ে দেখুৱাই আছে ৰঙালী বিহুৰ সমান্তৰালভাৱে বড়ো জনগোষ্ঠীয় লোকসকলে ৰংজালী বৈশাগুক আদৰিবলৈ এনেদৰে প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা সহযোগীয়ে ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাই আছে। বহুত ভাল লাগিছে, নতুন নতুন ষ্টুডেণ্ট আহিছে আৰু বহুত লগ পাইছোঁ আৰু আমি এতিয়া শিকোৱাটো নতুন গান, এইটোও বহুত ভাল লাগিছে শিকি। আৰু ছাৰহঁতেও বৰ ভালকৈ শিকাইছে আৰু লগবিলাকেও ভালকৈ মানে কমপ্লিট হোৱা নাই যদিও বহুত চেষ্টা কৰি আছে কৰিবলৈ। আমাৰ যে প্ৰগ্ৰামত য'ত কৰিব লাগে বিহু আহিলে ৰংজালী বৈশাগু আহিলে কেনেকুৱা লাগে? বহুতেই ভাল লাগে, মানে এইটো এটা উৎসৱেই না, চবৰে মনত ফূৰ্তি লাগে বিহু আহিলে। বড়ো জাতিৰ মানে চব জাতিৰে আৰু বহাগ বিহু যোনে যোনে পালে মানে যোন জাতিগিলাহে পালে সেইবিলাক মানে